তিনিটা পঞ্চায়ত আছে আজি কত মিটিং দিছে আপনি গম নাপায় অন্য মানুষ কত এতিয়া পুঠিমাৰি চাউলখোৱা আৰু মোৱামাৰি পঞ্চায়তৰ ভিজিটত আহিলোঁ ছাডেন ভিজিট কৰিলোঁ দেখিলোঁ কি যে কোনো এগৰাকী ইয়াতে এমপ্লয়িজ প্ৰেজেণ্ট নাই দুগৰাকী ফ'ৰ্থ গ্ৰেডক পালোঁ আৰু মই নাজানো তেওঁলোক ইয়াৰে মানে পাৰ্মানেণ্ট এমপ্লয় হয়নে নহয় সেইটো মই নাজানো ইয়াতে তেওঁলোকে ইয়াতে থাকোঁ বুলিহে কৈছে আহি মই এটেণ্ডেঞ্চ দুটা পঞ্চায়তৰ এটেণ্ডেঞ্চ পাইছোঁ তাতে কিছু দেখিছোঁ অলপ মানে ইৰেগুলাৰিটিজ আছে এমপ্লয়িজৰ নিশ্চয় মই এইটো ডি চি ছাৰক এইটো মই এতিয়া কমিউনিকেট কৰিমগৈ আৰু লগতে মই পাব্লিককো লগ পাইছোঁ তেওঁলোকো আহি মানুহ পোৱা নাই সেইটো মই নিশ্চয় ছাৰক এতিয়া গৈ ৰিপৰ্ট কৰিমগৈ নাই এইটোতো নহ'ব এইটো পঞ্চায়ত বুলি নহয় যিকোনো অফিচতে অফিচ টাইমতকৈ আগতীয়াকৈ গ'লে যদি কিবা ৰিজন থাকে তেওঁলোকেতো নিশ্চয় তেওঁলোকৰ চুপিৰিয়ৰ অথৰিটিক জনাই যাব লাগিব যিহেতু আজি একো ৰিজন মই দেখা নাই আহি দূৰ দেখিছোঁ পাব্লিকো আহিছে ইয়াতে এইটো নিশ্চয় তাৰ এগেইনষ্টে এইটো একশ্যন চিয়'ৰ ল'ব আৰু ছাৰক এইটো ৰিপৰ্ট মই নিশ্চয় মোৰ চুপিৰিয়ৰ অথৰিটিক এতিয়া মই কৰি আছোঁ ঈদৰ কথা কৈছে কিন্তু ঈদৰ যদি ছুটি লৈছিলে আজিতো অফিচিয়েল বন্ধ নহয় যোৱাকালি ঈদৰ বন্ধ আছিলে নিজৰ অথৰিটিকটো জনাবই লাগিব ছুটি যদি লৈছিলেতো কিবা ডকুমেণ্টটো নিশ্চয় থাকিব লাগিব এইটো এনকোৱাৰিটো আমি কৰিব লাগিব এতিয়া যিহেতু কাকো নাপালোঁ এতিয়া সুধিবলৈও মই ইয়াত মানুহ পোৱা নাই এগৰাকীক পাইছিলোঁ তেখেতে ডি চি অফিচত মিটিঙত আছোঁ বুলি কৈছে মই ৰিপৰ্টটো দিয়াৰ পিছত নিশ্চয় এইটো ব্যৱস্থাটো ছাৰে তাৰ এগেইনষ্টেড ল'ব